মই এইটো জানো তেওঁ প্ৰথম এইটোৱেই আলফালে যাম বুলি এটা বিবৃতি দিছিলে তাৰপিছতে ডি জি পি তাৰপিছত এনেকৈ জি পি সিং এনেকৈ ভাস্কৰজ্যোতি মহন্ত এনেকৈ চবে মিলি তেওঁক মাতি নি বহু বজাইছিলে কৈছিলে কোৱাৰ পিছত তেওঁক কৈছিলে যে তোমাক সুবিধা দিম মানে কিবা সংস্থাপন দিম এনেকৈ ধৰণে কৈছিলে কোৱাৰ পিছতে তাৰ কিছুদিনৰ পিছতে তেওঁক এছ আই ৰূপত নিযুক্তি দিলে বুলি মোক জনাইছিলে আৰু সেই হিচাপে ট্ৰেইনিং চলি আছে ট্ৰেইনিঙো কৰি আছোঁ বুলি মোক জনাইছিলে সেই সময়তে ট্ৰেইনিং কৰি থকা সময়তে মোক ল'ৰাটোৱে পইচাও বিচাৰিছিলে ড্ৰেছ পাতি এনেকুৱা বহুখিনি ল'বৰ কাৰণে সেই সময়ত মই প্ৰায় চল্লিছ হাজাৰমান টকাও দিছিলোঁ সেইখিনি মই জানো এনেদৰেই সংবাদ মাধ্যমৰ আগত মত পোষণ কৰিছে মানস বৰগোহাঁই পিতিয়ে বাৰে বাৰে কাঠৰ আহ্বান জনাইছে পৰেশ বৰুৱাৰ ডাঙৰীয়ালৈ যে মোৰ ল'ৰাটোক মৃত্যুদণ্ড নিদিব আপোনালোকেও এই ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু সকলোৱে লিখক যাতে যি ভুল হৈছে তেওঁলোকৰ মাজতে যাতে একো বিশৃংখল নোহোৱাকৈ সুন্দৰকৈ শৃংখলা কৰি লয় যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক সমূহ অসমবাসীয়ে বিচাৰিছে যাতে মানস বৰগোহাঁই ঘূৰি আহক nên nó bắt cho không